নমস্কাৰ আপুনি যদি কাৰোবাক উপহাৰ দিব খোজে আৰু সেই উপহাৰটো দোকানৰ পৰা কিনি আনি দিয়াতকৈ মানে নিজে বনাই দিয়াটো মানে বেছি ভাল পায় বা উপহাৰ দিয়াটো পিছৰ কথা যদি আপোনালোকে মানে ঘৰত নিজে বনোৱা বস্তু মানে সজাই থৈ ভাল পায় দেন আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব কাৰণ আমি আজি একদম মানে একেবাৰে সহজ কিন্তু বহুত ধুনীয়া মানে গিফ্টটো দিব পাৰিব আৰু লগতে সজাইও ৰাখিব পাৰিব তেনেকুৱা বস্তু এটা বনাবলৈ চেষ্টা কৰিম সো বেছি দেৰি নকৰি বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু আমি আজি বনাম এইটো মানে জপাই থব পাৰি এনেকুৱাকৈ বনাব পাৰি তাৰপিছত এইটো এটা সো ইয়াতে চাৰিটা আছে কিন্তু এইখিনি মাত্ৰ সো বলক আমি চাওঁ কেনেকৈ আমি বনাব পাৰোঁ প্ৰথমতে আমি ঘৰটোৰ কাৰণে 7 সেণ্টিমিটাৰ আৰু 28 সেণ্টিমিটাৰ জোখৰ কাগজ এখন ল'ম মানে অকণমান ডাঠ কাগজ হ'লে ভাল হয় লৈ আমি কি কৰিম তাৰ দুটা মূৰ মানে চুটি মূৰ এটা আৰু দীঘল মূৰ এটা এনেকুৱাকৈ মানে ভাঁজ লগাই দিম ভাঁজ লগাই দিয়াৰ পিছত আমি তাক কি কৰিম মাজতে মানে দুটা ভাগত ভাগ কৰি মাজতে ভাঁজ কৰি দিম তাৰ পিছত আমি মাজৰ পৰা মানে মাজৰ যিটো ভাঁজ আছে তাৰ পৰা 8 সেণ্টিমিটাৰ দূৰত এটা চিন দি সেই 8 সেণ্টিমিটাৰত আকৌ মানে এটা মূৰ ভাঁজ কৰি আনিম আৰু ইফালৰ যিটো মূৰ আছিল সেই মূৰটো ইয়াত মানে ভাঁজ কৰি অনা মূৰটোৰ লগত লগাই দি আৰু এটা ভাঁজ লগাই দিম ইয়াৰ পৰা আমি বাকচ এটাৰ নিচিনা মানে ষ্ট্ৰাকচাৰ এটা পাম তাৰপিছত আমি ঘৰৰ আকৃতি দিবৰ কাৰণে কিছুমান এনেকুৱাকৈ মানে চিন দি ল'ম মানে জোংবিলাক বা এনেকুৱাকৈ চিন দি ল'ম সো বোলক আমি প্ৰথমতে চিন দি লওঁ তাৰপিছত আমি চিনে চিনে কাটি ল'ম এতিয়া আমাৰ ঘৰটোৰ আকৃতিখিনি হৈ গ'ল ঘৰৰ আকৃতিটো হোৱাৰ পিছত আমি ইয়াৰ ওপৰত দৰ্জা খিৰিকীবোৰ বনাই দিম এতিয়া আপোনালোকে ঘৰটো ধুনীয়া দেখা হোৱাৰ বাবে যেনেকুৱা ইচ্ছা যে ৰং কৰিব পাৰে মই জাষ্ট অলপমান ধুনীয়া কৰিবৰ কাৰণে ট্ৰাই কৰি আছোঁ এবাৰ আমি ঘৰৰ মানে টিনৰ কাৰণে চালিখনৰ কাৰণে 8.5 সেণ্টিমিটাৰ আৰু 10 সেণ্টিমিটাৰ জোখৰ কাগজ এটুকুৰা ল'ম লৈ মাজত ভাঁজ কৰি দিম আৰু তাৰ যিটো মানে ঘূৰণীয়া হোৱাকৈ মানে জোংবিলাক ঘূৰণীয়া হোৱাকৈ কাটি ল'ম টিনখনো ধুনীয়া দেখা কৰিবৰ কাৰণে আমি ৰং কৰি ল'ম এইবাৰ আমি মানে টিনখিনি ঘৰটোৰ লগত সংযোগ কৰাৰ কাৰণে এনেকুৱাকৈ এখন মানে এইখিনি জোখৰ 8 সেণ্টিমিটাৰ দীঘল আৰু বাকীখিনি আপোনালোকে মানে চাই ল'ব এনেকুৱা জোখৰ এখন কাগজৰ টুকুৰা কাটি ল'ম লৈ এনেকুৱা এটা আকৃতি যাতে আমি ঘৰটোৰ লগত টিনখিনি সংযোগ কৰিব পাৰোঁ তাৰপিছত আমি ধুনীয়াকৈ গোটেইখিনি মানে ঘৰটোৰ যিখিনি কাগজ আছে সেইখিনি টিনৰ কাগজখিনি মাজৰ কাগজ টুকুৰাৰ সহায়ত ভালকৈ আঠা লগাই দিম এতিয়া আমাৰ ঘৰটো ৰেডি হৈ গ'ল ইয়াক য'ত বহাম তাৰ কাৰণে আমি এখন কাগজ ল'ম লৈ আমি মাজত এটা ভাঁজ কৰি দিম দি সেই ভাঁজটোত এটুকুৰা মানে স্কুৱেৰ সাইজৰ কাগজ মানে দুটা কোণা সংযোগ কৰি ভাঁজ কৰি আমি সেই ডাঙৰ কাগজখনৰ ভাঁজটোৰ লগত একেলগে কৰি মানে দুডাল আঁচ দি ল'ম আৰু সেই যিটো এংগল পাম সেই এংগলটোৰ ওপৰত আমি ঘৰটো বহাব লাগিব এতিয়া আমি তলৰ কাগজখন ধুনীয়া দেখা কৰিবৰ কাৰণে কিছুমান ৰং কৰি ল'ম
আমাৰ সকলোবোৰ ৰেডি হৈ গ'ল এতিয়া আমি ঘৰটো সেই কাগজখনত আঠা লগাই দিম মানে দুটা সাইড আঠা লগাই দিম ভালকৈ আঠা লাগি যোৱাৰ পিছত আমি কাগজখন লাহে লাহে জপাই দিম যাতে ঘৰটো মানে ভাঁজ খাই নাযায় তাৰপিছত জপোৱা হোৱাৰ পিছত ওপৰত আমি হেঁচি দিম অলপ এতিয়া আমাৰ ভাঁজ কৰি থব পৰা ঘৰটো কমপ্লিট হৈ গ'ল বনোৱা চাৰিটা ঘৰৰ কোনটো ভাল লাগিল আপোনালোকে মোক কমেন্ট কৰি জনাব আৰু ভিডিঅ'টো যদি চাই ভাল লাগিল লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু লগতে চেনেলটো সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ জয় আই অসম